অদম্য ইচ্ছা আৰু মনৰ একাগ্ৰতা থাকিলে কোনো কামেই অসম্ভৱ নহয়। তাৰে এক উদাহৰণ হ'ল সংগীত শিল্পী ৰূপম কাশ্যপ। বগাটো গালতে লাজে বৰণ সলালে, তোমাক চাই থাকিবৰ জানানে যাই মন, পিৰিক পাৰা কৰি তুমি নুচাই হাঁহিলে, মোৰে ঐ বুকুৰে উশানো হয় ঘন। কলৈ নজকি কৰো, কতে সোমাই মৰো, তোমাৰ বিনে একো। শৈশৱৰে পৰা সংগীত শিল্পী হোৱাৰ সপোন দেখা ৰূপমৰ সপোন পূৰণ হ'ল। পিছে সপোন বাস্তৱত পৰিণত কৰিবৰ বাবে ৰূপমৰ এই যাত্ৰা সুগম নাছিল। এই যাত্ৰা আছিল ধুমুহা, গাজনি আৰু শিলাবৃষ্টিৰে ভৰা। পিছে নিৰাশ হোৱা নাছিল ৰূপম কাশ্যপ। বুকুত অদম্য উৎসাহ লৈ সকলো বাধা বিঘিনি অতিক্ৰম কৰি আগুৱাই গৈছিল ৰূপম, যাৰ পৰিণতিত আজি উদীয়মান কণ্ঠশিল্পী হিচাপে শদিয়াৰে পৰা ধুবুৰীলৈ সকলোৰে এটি চিনাকি নাম ৰূপম কাশ্যপ। লাহিকৈ দেহাৰে পখিলা হৈ নাছিলে, তোমাক ভালে দেখো মুগাৰে সাজত, পাখিলা হিমনে উৰি উৰি গুচি যায়, তোমাৰে কাষলে নোৱা কিয়নত, বুজিও কিয়নো বুজা, মোৰেনো মনৰ কথা, মোৰেনো মন আকাশৰ, তুমি এইটো চন্দ্ৰমা, হিয়াৰে জপনা খুলি মোলৈ চোৱাছো, মোৰ কথা এবাৰ ভাবিছো। সংগীত পৰিৱেশন কৰি সমাদৰ লাভ কৰাৰ উপৰিও বহুকেইটা এলবামতো কণ্ঠদান কৰিবলৈ সুবিধা লাভ কৰিছে। তাৰোপৰি নিজাববীয়া প্ৰচেষ্টাত ৰূপমে নিৰ্মাণ কৰিছে বহুকেইটা গীতৰ এলবাম। ৰূপমৰ কাছিজোন আৰু তৰাদৈ ওঠৰ এলবামে ব্যাপক জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হোৱাৰ পিছতে নতুনকৈ মুক্তি লাভ কৰিছে তৰাদৈ ১৯ আৰু হেপাহৰ ফুলনি নামৰ দুটিকৈ ভিডিঅ' এলবাম। দেখবি এতনা খারাপ নাই মই জানবি, হসাই কলু লাহরি মিছা বলি নলবি, তয়েনো মোৰ জীৱন মৰণ কাহিনী, উঠা নমা কলিজাৰ তই প্ৰেমৰে মোৰ সুৰভি, আশা আৰু ভৰসাৰে হেন্দুৰীয়া ছবিটি, ওৰ দিগে টুকুন ঘূৰকে দেখিবি। নমস্কাৰ, মই ৰূপম কাশ্যপ আৰু অসমৰ সংগীত জগতখনৰ মই নতুনকৈ খোজ পেলাইছোঁ। আৰু মোৰ ঘৰ তিনিচুকীয়া জিলাৰ ডিগবৈ অঞ্চলৰ টিংৰাইত ঘৰ মোৰ। মই খুব সৰুৰে পৰা সংগীত চৰ্চা কৰোঁ, খুব সৰু বুলি ক'ব, ক্লাছ এইটৰ পৰা মই ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ চৰ্চা কৰিছিলোঁ আৰু বৰ্তমান সময়তো মই সংগীত চৰ্চা কৰি আছোঁ। আৰু মই বহুতকেইটি এলবামত গীত গাইছোঁ, প্ৰথমান কৰিছোঁ আৰু নিজৰ গীত, আৰু বৰ্তমান সময়ত নতুন কাম কৰি আছোঁ, আহিবলগীয়া বহুতো নতুন গীত আছে। আৰু সংগীতৰ কথা কি ক'ম, সংগীত এটি শেষ কৰিব নোৱাৰি, মানুহৰ জীৱনটো শেষ হৈ গ'লেও সংগীত এটি শেষ কৰিব নোৱাৰি, শিকিব বিচাৰোঁ আৰু আগবাঢ়ি যাব বিচাৰোঁ সংগীতৰ কথা ভালদৰে। এলবাম কৰিছোঁ, মোৰ বিহু এলবাম এটা আছে, নিজৰ চলো এলবাম তৰাদৈ বুলি, এবাৰ 2019ত এবাৰ মই আকৌ ৰিলিজ কৰিছোঁ দুটা গীত তৰাদৈ। তৰাদৈ সংগীত পৰিচালনা কৰিছে অপূৰ্বজান বৰুৱা, তেখেতে গীত এটি লিখিছে, এটি গুটি লিখিছে তেওঁলোকে, আৰু মোৰ লগত কণ্ঠদান কৰিছে অসমৰ জনপ্ৰিয় সংগীতশিল্পী সুভাষানন্দ দত্ত,
বিলাক চিনেও তেওঁলোকে গীত দুটি গীত মোৰ লগত সহযোগ কৰিছিল। তাৰপিছত মোৰ এটি নতুন আহিবলগীয়া গীত মণ্ডলৰ জীৱ বুলি কাম চলি আছে। গীতটি খুব কম সময়ৰ ভিতৰতে মই ৰাইজলৈ মুকলাই দিম আৰু গীতটিত আপোনাৰ সংগীত পৰিচালনা কৰিছে আকাশ প্ৰীতম। নৱপ্ৰজন্মৰ এজন জনপ্ৰিয় কণ্ঠশিল্পীৰ লগতে এজন তেওঁ খুব সুন্দৰ মিউজিক ডাইৰেক্টৰ, মিউজিক খুব সুন্দৰ সংগীত পৰিচালনা কৰে আৰু আশা কৰিছোঁ ৰাইজে গীতটি আঁকোৱালি ল'ব। আৰু মই প্ৰাৰ্থী বুলি এলবামটো কৰিছোঁ, তাৰ লগতে আপোনাৰ কাচি জোন, তাৰপিছত হেপাহৰ ফুলনি, এনেকৈ মোৰ গীত ওলাইছে। সংগীত শিল্পী ৰূপম কাশ্যপে যি সংগীতসুৰীয়া যাত্ৰা আৰম্ভ কৰিছে, সেই যাত্ৰাই এদিন ৰূপমক এজন প্ৰতিষ্ঠিত শিল্পীৰূপে সমাজত যে প্ৰতিষ্ঠা কৰিব তাত অকণো সন্দেহ নাই। ৰূপমৰ যাত্ৰা হেঙুলীয়া কাষৰ সোণোৱালী কিৰণে আলোকিত হওক। তিনিচুকীয়া টাইমছৰ তৰফৰ পৰা জনালো অলেখ শুভকামনা। আপোনালোকৰ মাজলৈ কঢ়িয়াই আনিম এনে বহু প্ৰতিভা, তিনিচুকীয়া জিলাৰ বিভিন্ন বা বাতৰি, ক্ৰীড়া আৰু সংস্কৃতিৰ বতৰা। চাই থাকিব আপোনাৰ প্ৰিয় ৱেব চেনেল দ্য তিনিচুকীয়া টাইমছ। ইউটিউবত ছাবস্ক্ৰাইব আৰু ফেচবুক পেজত লাইক কৰিবলৈ নাপাহৰিব।